হ্যালো এভরিওয়ান, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল। আপনাদের সকলকে মোৰ নতুন দা ব্লগলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু আজি হৈছে নৱমী, আজিতো পূজা শেষ। আজি ক'তো নাযাওঁ বুলি ভাবিছিলোঁ, কিন্তু মানে পোৱালি আহিছে আমাৰ তাৰপিছত আৰু ভণ্টি আহিছে, তো কালি তাই গুচি গৈছিল, হ'লেও আজি মানে আকৌ আহিলে। আজি সেইকাৰণে ভাবিছোঁ অকণমান ওলাই যাম আৰু বুলি। আৰু ঘৰত আজি পূজা বুলি, আৰু মানে পূজা বুলি নহয়, এনেও বনাই থাকোঁ পোলাও চোলাও, কিন্তু পোলাও চিকেন বনাম বুলি ভাবিছোঁ। বনাই মেলি থৈহে ওলাই যাম মানে আমি, তো এতিয়া বনাই মেলি লওঁ, তাৰপিছত ওলাই যাম অকণমান। সেইটো মানে ব্লগ এটা ষ্টাৰ্ট কৰি দিছোঁ, আপোনালোকক যি যি পাৰোঁ দেখাম বুলি। চাই থাকিব আপোনালোকে শেষলৈকে, আৰু কোনোবা যদি মোৰ চেনেলটো যদি নতুন কৰি আহিছে তেতিয়া লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি থাকিব। এইফালে এতিয়া পোলাও বনাবৰ কাৰণে ষ্টাৰ্ট কৰি দিছোঁ। ফাৰ্ষ্ট মই এতিয়া খিচমিচখিনি ফ্ৰাই কৰি লৈছোঁ, তাৰপিছত এইফালে পিঁয়াজ, পিঁয়াজখিনি মানে ভাজোঁতে ভাজোঁতে হাত বিষাই যায়গৈ, আৰু কি ক'ব। আপোনালোককতো মই পোলাও ৰেচিপি আগতে দিছোঁ, আজি ৰেচিপি বুলি নহয় আৰু এনেই অকণমান অকণমান দেখাই দিছোঁ। পোলাওখিনি এনেকৈ ভাজি লৈছোঁ, তাৰপিছত কুকাৰত দি দিম আৰু ডাইৰেক্ট হৈ যাব আৰু। তাৰপিছত এইফালে এতিয়া চানুৰে চিকেনখিনি পাতিলে, সি চিকেন বনাইছে, চিকেন টিকেন বনাই মেলি হৈ গ'লে ওলাই যাম আৰু। এইফালে এতিয়া চিকেন হৈ গ'ল, হটকেছত থৈ যাওঁ, আহি খাম। এতিয়া আমি তিনিজনী ওলাই মেলি ৰেডি, অলপ আজি লাষ্ট পূজা বুলি ফুৰি আহোঁগৈ দুলীয়া জানতে। এতিয়া আপোনালোককো দেখাম আৰু যি যি পাৰোঁ, চাই থাকিব ব্লগটো শেষলৈ। এতিয়া আমি আছোঁ নেপালী পূজাত, আজি বহুত ভিৰ, লাষ্ট ডে। এইফালে খোৱা চাইড এইটো, ধুনীয়া লাগিছে এইখিনি, কাক দেখিলে সি বজা বজা চেঞ্জ কৰ, চেঞ্জ এটা দিয়ক, ভাল এটা দিয়ক। হেল্ল' এইফালে আমাৰ সৰু ছোৱালী, এইফালে আমাৰ ডাঙৰ ছোৱালী, আজিহে পূজা পূজা লাগিছে, ড্ৰাইভাৰে চিটি মাৰিছে। আমাৰ পোৱালি নগ'ল আমাৰ লগত, তালে কিবা কিনি আহিছোঁ আৰু আমি। সৰুটো পূজা নাই লগা, ডাঙৰকেইটা লাগিছে, আমাৰ সৰু ল'ৰা ছোৱালীকেইটা লাগিছে, আমাৰ ডাঙৰটো নাই লগা। গুড মৰ্ণিং এভৰিওৱান, আৰু আজি হৈছে বিজয়া দশমী। আমাৰ ঘৰৰ ওচৰ মন্দিৰতে সেৱা কৰিবলৈ বুলি আহিছোঁ, আৰু আজি সেৱা কৰিব লাগে, আজি সেৱা সেৱা কৰিলে ভাল, সেইকাৰণে আমি আহিছোঁ আৰু। ব্লগটো কণ্টিনিউ কৰি দিছোঁ, কালিতো পূজা চাই আহি মেলি কণ্টিনিউ কৰা নহ'লে, সেইকাৰণে আকৌ তেতিয়া কণ্টিনিউ কৰি দিছোঁ। পূজা চূজা কৰি আছে আৰু, ইয়াত পূৰা ঘৰৰ পৰা শুনি আছোঁ, আমি এতিয়াহে আহিছোঁ, অকণমান দেৰি হ'ল আৰু অহা। আমি সেৱা এনেই দূৰৰ পৰাই কৰিলোঁ আৰু, একদম মানে দেৰি হ'ল নাই অহা, সেইকাৰণে আমি সেৱা চেৱা কৰিব নাপালোঁ, গোটেই সেন্দুৰ চেন্দুৰ হানি আদায় কৰিলোঁ আৰু। চবে পূৰা নাচি আছে, আমি এতিয়া ঘৰলৈ আহি দিছোঁ আৰু, এতিয়া বিসৰ্জন দিবলৈ যাব। চান্দাক নাহানিলে বাৰু, মোকে হানিলে, এক গুণ দি আমাৰ। গুড ইভিনিং এভৰিওৱান, আৰু এতিয়া আমি গৈ আছোঁ ৰাৱণ জ্বলোৱা চাবলৈ, মানে নেহেৰু ফিল্ডত, নেহেৰু ফিল্ডলৈ গৈ আছোঁ, পোৱালি মই ফুচি আমিকেইটা গৈ আছোঁ, আৰু কোনোবা কোনোবা আছে তাত,
আপোনালোকক দেখাম আৰু ৰাৱণ জল দেখাম বৰ যোৱা বছৰ দেখাইছিলোঁ এতিয়াও দেখাম আৰু জিজি পাৰো আজিও দেখাম দেই চাই থাকক আপোনালোকে এইটো আইটা নাই খাইছে হৈ যোনে এটা আইটা খুচি আকৌ বহুত ভিৰ হৈছে আৰু অলপ পিছত আৰু ভিৰ হ'ব শুনো লাহে লাহে দেই मूर्छित अवस्था से जागृत अवस्था में आने के पश्चात रावण के पास में श्री विभीषण जी महाराज আমি এতিয়া আহি আছোঁ আৰু খোজকাঢ়ি খোজকাঢ়ি ইমান ভাগৰ লাগিছে ৰাইজ কেতিয়া বাৰু আইতা এবাৰ মানুহ কৈছে এবাৰ লাষ্ট এবাৰ ফাৰ্ষ্ট আইতা আজি এবাৰে আহিছিলে আৰু নাহে দেই খেলা খেলি কৰি অৱস্থা নাই খেলা খেলি ইমান খোজকাঢ়িব লাগে এতিয়া উশাহ পোৱা নাই ভালকে ভাবি তুমি এটা ঠিক আছে আৰু হ'ব আজিলে আহিছোঁ দেই বাই বাই চাদা চাদা খাম তেতিয়া দীঘলীয়াকৈ উশাহটো ল'ম সঁচাকৈ দেই বাই বাই